নমস্কাৰ। কালি আবেলিৰ পৰা আমাৰ ঘৰৰ তিনিওজন সদস্য আমি জ্বৰত ভুগি আছিলোঁ। তিনিজন সদস্যৰে আমাৰ মূৰৰ বিষ হৈছিলে, গাঁঠিৰ বিষ হৈছিলে আৰু জ্বৰ জ্বৰ অনুভৱ হৈছিলে, কিছু পৰিমাণে চৰ্দিও লাগিছিলে আৰু সমস্ত শৰীৰটো বিষাই উঠিছিলে। তেতিয়া আমি অনুমান কৰিছিলোঁ যে আমাৰ হয়তো ক'ভিড হ'ল। মই অৱশ্যে বিহুৰ কেইদিন ক'তো ওলাই যোৱা নাছিলোঁ, ক'তো বিহুৰ কাৰ্যসূচীতো অংশগ্ৰহণ কৰা নাছিলোঁ। কিন্তু কালি আবেলি যেতিয়া গাটো বেয়া লাগিলে তেতিয়া কেৱল বিচনাতে পৰি আছিলোঁ আৰু আজি পুৱা আমাৰ ক'ভিড টেষ্ট কৰা হ'ল। ক'ভিড টেষ্ট কৰি ইণ্টাৰেষ্টিংলি মোৰ ল'ৰা বেটা নচিকেতা আৰু মোৰ পত্নী গীতাশ্ৰী দুয়োটাৰে ক'ভিড পজিটিভ হৈছে। কিন্তু মোৰ এতিয়ালৈকে ক'ভিড পজিটিভ হোৱা নাই, কিন্তু আৰ্টিফিচিয়েল টেষ্ট কৰা হৈছে আৰু আজি গধূলিলৈ সেই পৰীক্ষাৰ ফলাফল প্ৰকাশ পাব। গতিকে যিহেতু পৰিয়ালৰ দুজন সদস্য ইতিমধ্যে ক'ভিড আক্ৰান্ত হৈছে, গতিকে মই ঘৰৰ পৰা ওলোৱাটো সম্ভৱপৰ নহ'ব, মানুহৰ লগত যোগাযোগ ৰক্ষা কৰাটো সম্ভৱপৰ নহ'ব। গতিকে মোৰ যিখিনি পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী আছিলে সেই আটাইবিলাক বাতিল হ'ল বুলি মই আপোনালোকৰ সন্মুখত বিনয়ৰ সৈতে ঘোষণা কৰিব খুজিছোঁ। অন্ততপক্ষে পাঁচদিনলৈকে, যদি ক'ভিড নিগেটিভো হয়, অন্ততপক্ষে পাঁচদিনলৈকে মই ঘৰৰ পৰা ওলাব নোৱাৰোঁ, ঘৰতে থাকিব লাগিব। আৰু যদি ক'ভিড পজিটিভ ওলায়, আজি গধূলিলৈ আৰ্টিফিচিয়েল টেষ্টত যদি ক'ভিড পজিটিভ আহে তেতিয়াহ'লে হয়তো অধিক চিকিৎসাৰ প্ৰয়োজন হ'ব পাৰে বা অধিক পৰিমাণে এই কথাটোত মই জড়িত হৈ যাবলগীয়া হ'ব পাৰে। গতিকে এই মুহূৰ্তত আমাৰ দলৰ সকলো সদস্য আৰু আমাৰ শুভাকাংক্ষী আৰু লগতে সমগ্ৰ অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ, অহা পাঁচদিনলৈ মোৰ লগত যোগাযোগ বন্ধ থাকিব। এই সময়খিনিত মই কোনো ধৰণৰ সাংগঠনিক কাম কাজ, দলীয় কাম কাজ নকৰোঁ। গতিকে সকলোকে এই পাঁচদিনৰ কাৰণে মোক ক্ষমা কৰি দিবৰ কাৰণে, মোৰ পৰা আঁতৰি থাকিবৰ কাৰণে আৰু ময়ো আপোনালোকৰ পৰা আঁতৰি থাকিবৰ কাৰণে চেষ্টা কৰিম। মোৰ যিধৰণে মূৰৰ বিষ হৈছে বা গাৰ বিষ হৈছে বা জ্বৰ হৈছে, চৰ্দি হৈছে, মই খাটাং যে মোৰো ক'ভিডেই হৈছে আৰু পৰিয়ালৰ দুইজন সদস্যৰে ইতিমধ্যে ক'ভিড হৈছে। কিন্তু তথাপিও এতিয়ালৈকে কুইক টেষ্টটোত এতিয়ালৈকে সেই ৰিজাল্ট অহা নাই, গতিকে আজি সন্ধিয়াৰ ভিতৰত এই খবৰ পাম। মই সকলো অসমবাসী ৰাইজক এই মুহূৰ্তত যিসকলৰ লগত মোৰ এইকেইদিনৰ আলোচনা আছিলে বা কাৰ্যসূচী আছিলে বা বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰি থোৱা আছিলে এইবিলাকলৈ যাব নোৱাৰাৰ কাৰণে মই তেখেতসকলৰ ওচৰত, সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। ধন্যবাদ। জয় অসম।